আজিকালি পিটি কৰি ল'ৰা ছোৱালীবিলাক তহঁতৰ শিক্ষা দি আছোঁ অকল মোবাইল ধান্দা থকা আৰু আজিকালি কাৰোবাৰবিলাক পিলিহা ডেকা ছোৱালীবিলাক তহঁতৰ উঠি আছোঁ অলপ শিক্ষামান অকল মোবাইল ধান্দা হচ্ছে বানি ভাইহঁত খেল খেলো আহা চবেই আমি সকলোৱে একেলগে খেলোঁ আহা ইয়াতে খেলোঁ ৰাণী তোমালোকো মায়ে পিটিব নেকি আমাৰ লগত খেলিলে পিতে মই মাক কৈ থৈ আহিছোঁ তোমালোকে সকলো ইয়াতে খেলি আছা অহাকালি আমাৰ স্কুলৰ ফালৰ পৰা যে ফুৰিবলৈ যোৱা কথা আছিল কাইলৈ কিন্তু তোমালোক সোনকালে ওলাব লাগিব দেই 7টা বজাতে ওলাবা সকলো যাবা কিন্তু ঠিক আছে জুৰি মেম যাম বাৰু আমি সোনকালেই যাম তোমালোকে এতিয়া খেলা দেই মই গৈ থাকোঁ বা কি যে ফুট লাগিছে মই নাচিয়ে লওঁ টেক্সি গাড়ী লৈ যাম শ্বিলঙত আয়ো দেহি লা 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 ঝিকচাক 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 টাক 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 ঝিকচাক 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 অলপ লাহে লাহে যোৱা দেই পৰিবা তোমালোকে এতিয়া গা ধোৱা যদি ধৰি লোৱা আৰু অলপ দেৰি পিছত এইফালে যাব লাগিব নহয় ফুৰিবলৈ দেই মই অলপ ভাত বনোৱা মানুহকেইজনৰ ওচৰৰ পৰা আহোঁ সিহঁতৰ খানাটো হৈছে নাই বনাই মই খবৰটো লৈ আহোঁ হ'ব ছাৰ আমি কাপোৰবোৰ সলাই লওঁ তাৰ পৰা অলপ সাঁতুৰি লওঁ বহুত ভাল লাগিছে সাঁতুৰি ন ইচ্ছাৰাণী আৰু সোণমণি বহুত ভাল লাগিছে মোৰো সাঁতুৰিয়ে থাকিব মন গৈছে জানানে মোৰো বহুত ভাল লাগিছে শিৱানী তোমালোকৰ বাৰু গা ধোৱা হ'লনে অলপ সোনকালে ধোৱা আৰু দৌৰলৈ নাযাবা দেই আমি আৰু বহুত জেগা চাবলৈ আছে পৰ্বত চাম পাহাৰ চাম কিমান যে জেগা চাবলৈ আছে বহুত ভাল লাগিব সোনকালে উঠি আহা দেই হ'ব বাইদেউ আমাৰ হৈছে আৰু ব'লা আমিও এতিয়া যাওঁ আমাৰ আকৌ বহুত জেগা চাবলৈ আছে নহয় নহ'লে দেৰিয়ে হ'ব পিছত আকৌ চোৱাই নহ'ব ব'লা আমি আৰু এতিয়া কোৱাচোন তোমালোকক সাঁতুৰি কেনেকুৱা লাগিলে বহুত ভাল লাগিলে মেম বাৰু মেম এতিয়া আমি ক'ত যাম আমি এতিয়া এখন দলং চাম দলংখন বহুত দীঘল বহুত ধুনীয়া হয় তোমালোকে তাত ফটো মাৰিব পাৰিবা আৰু ইমান যে ধুনীয়া চিনেৰি নহয় বাৰু হ'ব মেম বাৰু চোৱা ইমান ধুনীয়া চৰাই আছে হালধীয়া চোৱাচোন তোমালোকে ইমান মৰম লগা চোৱা না উৰিলে চোৱা গ'ল পানীলৈ গ'ল এইটো চোৱা ধৰা গুচিয়ে গ'ল ধৰিব খোজোতে হালধীয়া চৰায়ে লাউল ধান খায় সঁচাকৈ বহুত ভাল লাগিছে ন ইয়াত পৰিণীতা তুমি ক'ৰ পৰা আহিলা ইমান ধুনীয়া চৰাই এটা ওলাইছিলে তুমি চাবলৈয়ে নাপালা তুমিনো ক'ত গৈছিলা মই ছাৰহঁতৰ লগতে নদীখনৰ আশে পাশে চালোঁ আৰু ব'লা আমাক এতিয়া মাতিছে ব'লা সকলো ব'লা আহা আমি যাওঁ বোলে বা ফুটলি যে গানটাই গাই দিওঁ টেক্সি গাড়ী লৈ যাম শ্বিলঙত আয়ো দেহি কিবা ভাবা ইমান ধুনীয়া দলং পাহাৰখনো বৰ ধুনীয়া লাগিছে ন ইমান নীলা পানীবোৰো ইমান মজা লাগিছে ফটো মাৰা সকলোৱে নিজৰ মোবাইলত চেলফি মাৰা শিৱানী তোমাৰ মোবাইলৰ বেটেৰী চাৰ্জ আছে নহয় মোৰ বেটেৰী নাইকিয়া হ'ল তোমাৰ মোবাইলটোৱে মোক এক কৰি মাৰি দিয়াচোন ফটো বা সোণমণি ফটো মাৰ চখ আছে মানে মই আজিহে গম পাইছোঁ দেই ঠিক আছে তুমি ৰখি দিয়া মই মাৰি দিছোঁ দেই ৰখি দিয়া তুমি ভালকৈ সোণমণি তুমি কি ইমান ওপৰত বহি আছা যে তলত নামি দিয়া ইমান তাৰপৰা পৰিলে কি হ'ব হ'ব ছাৰ নামিছোঁ তোমালোকৰ চাই হৈছেনে কেনেকুৱা লাগিছে চাই বাৰু
ভাল লাগিছেনে? হয় ছাৰ, বহুত ভাল লাগিছে ছাৰ। ব'লা এতিয়া আমি যাওঁ, ট্ৰেইনত উঠি চিৰিয়াখানা চাবগৈ লাগিব নহয়, কিবা এটা খাই লওঁ। অলপ সোনকালে সোনকালে আহা, খোজবোৰ খৰকৈ দিয়া। বাহ, ইমান ডাঙৰ পাহাৰ। চোৱা চোৱা চোৱা, আমাৰ ফালে কিন্তু এনেকুৱা পাহাৰ নাই দেই। সঁচাকৈয়ে আজি দিনটো মই সদায় মনত ৰাখিম। ইমান ভাল লাগিলে যে। সঁচাকৈ তোমালোকৰ বাৰু কেনেকুৱা লাগিলে? সঁচাকৈ সঁচাকৈ বহুত ভাল লাগিছে। একো ক'বলৈ ভাষা নাই, ইমান যে মনটো ভাল লাগিছে। মোৰ পিছে মোবাইলত ফটো মৰা হ'ল বাৰু, মোৰ বেটাৰী শেষ হ'ব এতিয়া। চিৰিয়াখানা চোৱালে মোৰ বেটাৰী নাইকিয়া হ'ব। ঐ চাৰানী, তোমাৰ মোবাইলত ফটো মাৰি দিবা দেই। তোমাৰ বেটাৰী আছে নাই মোবাইলত? ঠিক আছে মাৰি দিম বাৰু। পাছত তুমি মোবাইল লৈ ল'ব পাৰিবা। লাগে ন এনেকুৱা স্মৃতি পিছত চাব পাৰি। ল'ৰা ছোৱালীবোৰৰ ফূৰ্তিবোৰ দেখি ইমান ভাল লাগিছে ন। সঁচাই মোৰো ভাল লাগিছে বাৰু। ইহঁতক বহুত দিনৰ পৰা আনিম বুলি ভাবি আছিলোঁ, আজি গৰম বন্ধত লৈ আহিছোঁ। অঁ সঁচাকৈ বহুত ভাল লাগিছে। ইমান দিনৰ মূৰত উলিয়াই লৈ আহিছোঁ ল'ৰা ছোৱালীবোৰ। বলক যাওঁ। স্কুলবোৰ খুলিবই আৰু ক'তো ওলাই যোৱা নহ'বই। এতিয়া ভালকৈ অলপ পঢ়িলোঁ চাগৈ লওঁ একেবাৰে আৰু। হয় পাই, দিনবোৰ বৰ সোনকালে গৈছে দেই। অলপ আগত ধাবা এখন আছে যে, ধাবাখনতে কিবা এটা খাই লওঁ বলক। সিহঁতি সোমালে চাগে, সিহঁতক। অঁ ধাবাখন এইখন নেকি আমাৰ ছাৰসকলে যে কৈছিলে ইয়াতে কিবা এটা খোৱাৰ কথা। বাইদেউ হয়নে চাওকচোন। অঁ হয় ব'লা আমি সকলোৱে কিবা এটা খাই লওঁ। তাৰপাছত আমাৰ ট্ৰেইন আছে, ট্ৰেইনত উঠি আকৌ চিৰিয়াখানা যাব লাগিব। তাত কিবা কিবি বহুত চাবলগীয়া জীৱ জন্তু আছে। ব'লা আমি সকলোৱে কিবা এটা খাই লওঁ ব'লা। আহক বাইদেউ, নহয় দেৰি হ'ব। অঁ বাকীবোৰ ব'লা শিৱানী, অলপ সোনকালে ব'লা, আমিও যাওঁ। সঁচাকৈ ইমান সুন্দৰ লাগিছে। পানীৰ মাজতে যে ইমান এখন ধুনীয়া ধাবা আছে, মই আজিহে দেখিছোঁ দেই। আহক ছাৰ, সোনকালে খাই আমিও যাওঁ। সকলো খাই হ'লেই চাগে, আহক। তোমালোক লাহে আহিবা দেই, ট্ৰেইনৰ চিটবিলাকত উজুতি খাই পৰি যাবা। চব আহি হ'ল নাই বাৰু আমাৰ? অঁ হ'ল ছাৰ, সকলো আহিলে। ব'লক এইসকল আগতীয়াকৈ উঠিলে, আমিহে ৰখি আছোঁ। ব'লক ছাৰ ব'লক। অঁ তোমালোকো পালাহি, এইসকল উঠিলে ন? ব'লা আমি উঠি লওঁ। লাহে যাবা দেই, ট্ৰেইনখন কিন্তু একদম বহুত জোৰত আহিছে। একদম লাহে ধৰিবা, লাহে উঠিবা। দুখ পালে বহুত ডাঙৰ কথা হ'ব, গম পাইছানে? খোজবোৰ ভালদৰে দিবা। ইছাৰাণী শিৱানী ভালকৈ যাবা, আমাৰ ৰিক্সাত যাবা। ব'লা হ'ব মেম, ভালদৰে আহিছোঁ। আপুনি ভালকৈ আহিব। অঁ বাইদেউ ব'লক। ইসকল উঠিলে নেকি? সকলোবোৰ উঠিলে চাগে। আমি দুজনে কথা পাতি আহোঁতে দেৰিয়ে হৈ গ'ল। ব'লক বাইদেউ, ব'লক। ব'লা, দেৰিয়ে হ'ব এতিয়া, চিৰিয়াখানা চাবই আছে। ব'লা। তোমালোকে ট্ৰেইনত আকৌ ভালকৈ বহিবা দেই। ট্ৰেইনত আকৌ চোৰ জানানে নাজানা? ভালকৈ বহিবা। कर ले दोस्ती चले वो कालैंड, let's all go to Wokaland. ৱাও, ইমানবোৰ জীৱ জন্তু চোৱা, সকলো আছে ন ইয়াত জীৱ জন্তু। হাতী আছে, গড় আছে। বৰ ভাল লাগিছে দেই। ব'লা চোৱা হ'ল যদি ছাৰসকলে মাতিছে, আমাৰ ঘৰত যাব দেৰি হৈছে নহয়। ব'লা। তোমালোক সকলো ঘৰে যোৱা দেই দিনে পোহৰে, নহ'লে ঘৰত চবেই চিন্তা কৰি থাকিব নহয়। অঁ যোৱা। ছাৰ যাওক, ময়ো যাওঁগৈ আৰু। অঁ সোণমণি, এজনী কোন আকৌ? নাপায় কোন এজনী, ব'লা ওচৰলৈ যাওঁ বাৰু।
কোনখিনি পৰা আহিছে ন আৰু ক'ত যাব আপুনি তহঁতক কিয় লাগে মই কোন হয় ঐ ল'ৰা ছোৱালী পাই গ'লো আজি পাই গ'লো মই তহঁতকে বিচাৰি আছিলোঁ ইমান দিনে আজি মোৰ জোখে জোখে পৰিছে মই তহঁতক আজি খাই পেলাম তহঁতক মই শেষ কৰি পেলাই মৰিলো তান্ত্ৰিক বাবা আহিছে চক তান্ত্ৰিক বাবা আমাক খাবলৈ লৈছে ভূতনীয়ে তান্ত্ৰিক বাবা চক তই এহেঁতক কিয় খাবৰ কাৰণে কেদি ফুৰিছ ইহঁতৰ পঢ়া শুনাত ধান্দা নাই মই চাইহে আছো এতিয়া অকল মোবাইল চাই খামেই মই ইহঁতক তোক খাব দিব নোৱাৰি তোক মাৰিয়ে পেলাওঁ তোকে অকলে অকলে কিয় ঘূৰি ফুৰিছ অকলে অকলে নাহিবা হাবিলে নাযাবা ডাঙৰ মানুহৰ লগত আহিলেহে আহিবা দেই ব'লা এতিয়া যাওঁ আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এনেকুৱা বহুত সুন্দৰ সুন্দৰ ভিডিঅ' আহি আছে ভূত ঘৰ ধন্যবাদ